हेलो मरम छात्री आज ये भिडिओ तुम लोग पंचम श्रेणी इंगराजी किताब लेसन थ्री बार्टक नाम कवित क्वेश्चन एन्सार खि डिस्काशन कर एक्टिविटीज वन लेट सी हाउ माच वी हेव आंडारस्टुड चाँ आम कि दूर बुझी पासी Write the rhyming words from the poem for the ones given below. Tolot dia hobdo buror etake rhyming word kobitatur para likha. Sink. Sink hobdo to rhyming word se think. ग्रो ग्रो शब्द तो राइमिंग वर्ड से ग्रो स्विंग्स राइमिंग वर्ड से विंग्स हनी फानी एटी एक्टिविटीज टू राइट द आंसर्स ऑफ द फॉलोइंग क्वेश्चंस ए प्रश्न बोरर उत्तर दिया क्वेश्चन नंबर ए Which birds are talking in the poem? कवितटोत कोनबोर सराए कथा पाती आसिल आंसर The two birds Robin and Jay are talking in the poem. कवितटोत दुटा सराए Robin आरो Jay कथा पाती आसिल Question number B. Who are they talking about? Hihote kar bikhoye kotha pati asil. Answer is they are talking about people. Hihote manuhor bikhoye kotha pati asil. Question number C. They do not have feathers at all. Who are they here? সিহঁতৰ একেবাৰে ডেউকা নাথাকে ইয়াত দে বুলি কাক কোৱা হৈছে আনচাৰ হৈছে হেয়াৰ দে ইজ ৰিফাৰ টু দ্য পিপল ইয়াত দে বা সিহঁত বুলি মানুহক বুজোৱা হৈছে কুৱেশ্যন নম্বৰ ডি বাৰ্ডছ ইট বিটলছ দে গ্ৰ' উইংছ They like sitting on wires and things. Who are they here? Birds eat beetles. Beetles means goborua pok. Sorai bure goborua pok bur khai. They grow wings. Khihotor deuka goze. They like sitting on wires and things. Khihote tarba onyeno bostur uporot. বহি ভাল পায় হু আৰ দে হিয়াৰ ইয়াত দে বুলি কাক কোৱা হৈছে আনচাৰ হৈছে হেয়াৰ দে ইজ ৰিফাৰ টু দ্য বাৰ্ডছ ইয়াত দে বুলি চৰাইবোৰক কোৱা হৈছে কুৱেশ্যন নম্বৰ ই ৱাই একৰ্ডিং টু ৰবিন এণ্ড জে আৰ পিপল ফানি ৰবিন আৰু জয়ৰ মতে মানুহবোৰ কিয় হাস্যকৰ আনচাৰ হৈছে একৰ্ডিং টু ৰবিন এণ্ড জে পিপল আৰ ফানি বিকজ দে ডোণ্ট ইট বিটলছ ডোণ্ট গ্ৰ' উইংছ ডোণ্ট লাইক চিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ ৰবিন আৰু জয়ৰ মতে মানুহবোৰ হাস্যকৰ কাৰণ মানুহবোৰে বা সিহঁতে গোবৰুৱা পোকবোৰ নাখায় সিহঁতৰ ডেউকা নগজে আৰু সিহঁতে তাৰ বা অন্যান্য বস্তুৰ ওপৰত বহি ভাল নাপায় এতিয়া নাম্বাৰ থ্ৰীত দিয়া আছে ৰিড দ্য ষ্টেটমেণ্টছ এণ্ড এৰেঞ্জ দেম ইন ছিকুৱেঞ্চ
to make the summary of the poem. তলত দিয়া ষ্টেটমেণ্টখিনি এৰেঞ্জ কৰিবলৈ দিছে, এৰেঞ্জ কৰি কবিতাটোৰ মূল ভাৱ বা সাৰাংশ বনাবলৈ দিছে। ইয়াত এ নাম্বাৰত লিখা হৈছে, পিপল ডোণ্ট ইট বিটলছ, দে ডোণ্ট হেভ উইংছ আইডাৰ। মানুহে গোবৰুৱা পোকবোৰ নাখায় আৰু মানুহৰ পাখিও নগজে। বি নাম্বাৰটো দিয়া হৈছে, দ্য ৰবিন এণ্ড দ্য জে থট পিপল আৰ ফান্নি টু বি লাইটেড। ৰবিন আৰু জয়ে ভাবিছিল যে সেই ধৰণে মানুহবোৰ বা সেইফালৰ পৰা মানুহবোৰ হাস্যকৰ। চি নাম্বাৰটো দিয়া আছে, ওৱান ডে দ্য ৰবিন এণ্ড দ্য জে ৱেৰ চিটিং এণ্ড টকিং ইন দ্য গাৰ্ডেন। এদিনাখন ৰবিন আৰু জেয়ে বাগিচাত বহি কথা পাতি আছিল। ডি নাম্বাৰটো দিয়া আছে, দে ৱেৰ টকিং এবাউট পিপল এণ্ড ডেট দে ডোণ্ট হেভ ফিডাৰ্ছ। সিহঁতে মানুহৰ বিষয়ে কথা পাতিছিল আৰু সিহঁতে কথা পাতিছিল যে মানুহৰ ডেউকাবোৰ নাথাকে। এতিয়া আনচাৰটো, প্ৰথমতে আমি চি নাম্বাৰটো লিখিব লাগিব। ওৱান ডে দ্য ৰবিন এণ্ড জে ৱেৰ চিটিং এণ্ড টকিং ইন দ্য গাৰ্ডেন। এদিনাখন ৰবিন আৰু জেয়ে বাগিচাত বহি কথা পাতি আছিল। তাৰপিছত আমি ডি নাম্বাৰটো লিখিম, দে ৱেৰ টকিং এবাউট পিপল এণ্ড ডেট দে ডোণ্ট হেভ ফিডাৰ্ছ। সিহঁতে মানুহৰ বিষয়ে কথা পাতিছিল আৰু কৈছিল যে মানুহৰ ডেউকা নাথাকে। তাৰপিছত আমি এ নাম্বাৰটো লিখিম, পিপল ডোণ্ট ইট বিটলছ, দে ডোণ্ট হেভ উইংছ আইডাৰ। মানুহে গোবৰুৱা পোকবোৰ নাখায় আৰু মানুহৰ ডেউকাও নাথাকে। তাৰপিছত একেবাৰে শেষত আমি বি নাম্বাৰটো লিখিম, দ্য ৰবিন এণ্ড দ্য জে থট পিপল ৱেৰ ফান্নি টু বি লাইক ডেট। ৰবিন আৰু জেয়ে ভাবিছিল যে সেইধৰণে মানুহবোৰ হাস্যকৰ। থেংক ইউ।